নমস্কার, মুক্ত আকাশৰ 13 এপ্ৰিলৰ ডেইলি ভকেবুলাৰীলৈ আপোনাৰ সকলোকে স্বাগত জনাইছোঁ। আজিৰ দিনটোৰ প্ৰথমটো শব্দ হৈছে ক্ষতিগ্ৰস্ত, যাৰ অৰ্থ হৈছে পূৰ্বৰ মূল আকৃতিৰ পৰিৱৰ্তন হোৱা কোনো অংশ। ক্ষতিগ্ৰস্তত ইংৰাজীত ডিষ্ট্ৰয়েড বা ডিমলিছ বুলি কোৱা হয়, যাৰ অৰ্থ হয় সামথিং ডেমেজ ইন আ ৱে দেট ইটছ শ্বেপ হেজ অল্টাৰ্ড ফ্ৰম দি অৰিজিনেল। ক্ষতিগ্ৰস্ত শব্দটো বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰোঁ। বাক্যটি হ'ল, বনৰীয়া হাতীৰ উপদ্ৰৱত গাঁৱৰ প্ৰায়বিলাক ঘৰৰ খেতিপথাৰৰ ক্ষতিগ্ৰস্ত হোৱা দেখা কৰিব। দিনটোৰ দ্বিতীয়টো শব্দ হ'ল আকস্মিক, যাৰ অৰ্থ হয় আগজনী নোহোৱাকৈ। আকস্মিক শব্দটোক ইংৰাজীত ছাডেন বা এব্ৰাড বুলি কোৱা হয়, যাৰ অৰ্থ হয় উইডাউট প্ৰায়ৰ নোটিচ। আকস্মিক শব্দটোক বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰিলোঁ। বাক্যটি হ'ল, মানুহগৰাকীৰ আকস্মিক বিয়োগে চহৰখনত শোকৰ ছাঁ দিয়ে। আজিৰ দিনটোৰ অন্তিমটো শব্দ হ'ল থটপট, যাৰ অৰ্থ হৈছে হঠাতে অতি আশ্চৰ্যচকিত হোৱা। ইংৰাজীত ইয়াক ছাৰপ্ৰাইজ বুলি কোৱা হয়, যাৰ অৰ্থ হ'ল ষ্ট্ৰাইক উইথ ছাডেন এণ্ড ইউজুৱেলি গ্ৰেট ৱণ্ডাৰ। থটমট শব্দটোক বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰিলোঁ। আগজনী নিদিয়াকৈ আলহীজন ঘৰ আহি পোৱাত গৃহস্থই থটমট খাল। আশা কৰোঁ এই তিনিটা শব্দ আপোনালোকৰ কামত আহিব। চাবলৈ নাপাহৰিব মুক্ত। ধন্যবাদ।